দীঘলীয়া সমস্যা বৰ্ডাৰ বহুদিনৰ পৰা চলি আছিল, এনেকুৱা ধৰণৰ সংঘাত। এই সমস্যাটো চৰকাৰে ইচ্ছা কৰিয়ে জীয়াই ৰাখিছিল, কাৰণ উত্তৰ পূৰ্বাঞ্চলৰ মানুহৰ মাজত যিটো মিলন বা সমন্বয় কেতিয়াও দিল্লীয়ে নিবিচাৰে। সেইকাৰণে সমস্যাটো বহুদিন তেওঁলোকে জীয়াই ৰাখিছে, অতি নিৰ্লিপ্তভাৱে তেওঁলোকে আছে। আৰু তাৰ ফলতে এতিয়া আমি ছগৰাকী ব্যক্তি আমি হেৰুৱাব লগা হ'ল, পাঁচগৰাকী নিৰাপত্তাৰক্ষী, সাধাৰণ ৰাইজ। এই যিটো ত্যাগ, এইটো ত্যাগ তেওঁলোকৰ ভুলৰ কাৰণে, তেওঁলোকৰ ৰং পলিচিৰ কাৰণে। কাৰণ নেডাৰ অধিৱেশনৰ পিছত মানুহে আশা কৰিছিল, নেডাৰ আলোচনাৰ মূল বিষয়টোৱে আছিল সীমান্ত, বহু দিন ধৰি চলি থকা সীমা সমস্যাসমূহ, অসমৰ লগত থকা প্ৰতিখন ৰাজ্যৰ স্থায়ী সমাধান হ'ব লাগে, এইটো অসমৰ ৰাইজৰ আশা। গতিকে আমি ক'ব খোজোঁ যে এই সমস্যাৰ স্থায়ী সমাধান লাগে, দিল্লীয়েও অতি সোনকালে এই সমস্যাটো সমাধান কৰক। এতিয়া মানুহক আৱেগিক কৰি ভাবুকি, গোচৰ, অভিযোগ, প্ৰতিযোগ, প্ৰতি অভিযোগ এইবোৰ শেষ কৰিব লাগে। আমাক লাগে সমস্যাৰ সমাধান আৰু সৰ্বসাধাৰণ ৰাইজৰ জীৱনৰ নিৰাপত্তা। অসমৰ মাটিৰ এক ইঞ্চিও আমি মিজোৰাম হওক বা আন আন ৰাজ্যসমূহক এৰি নিদিওঁ, এইটো আমাৰ মূল দাবী। আৰু ইয়াৰ কাৰণে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়, গৃহমন্ত্ৰী, কেন্দ্ৰীয় চৰকাৰে শক্তিশালী ভূমিকা পালন কৰিব লাগে। আৰু এতিয়া দেখা পোৱা গৈছে যে নেডাৰ দায়িত্বত আছিল আমাৰ মুখ্যমন্ত্ৰী, তেওঁ নেতৃত্ব দিব নোৱাৰাৰ কাৰণে এতিয়া কেৱল মাত্ৰ উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহত বিজেপি চৰকাৰ বা নেডাৰ নেতৃত্বত চৰকাৰ চলি থকাৰ কাৰণে তাত ক্ষতি হ'ব বুলি ভাবি এই অসমৰ ৰাইজক পণবন্দী কৰি মৃত্যুৰ মুখলৈ ঠেলি দিছে। আৰু এতিয়া কেৱল মাত্ৰ অসমৰ জনগণক বিভ্ৰান্ত কৰিবৰ কাৰণে কিছুমান আৱেগিক কথা বতৰা কৈছে, শোভাযাত্ৰা কৰি তেওঁলোকে সীমান্তলৈ যাব, গোচৰ তেওঁ কৰায়ত্ব কৰিলে তেওঁ একো বেয়া নাপায়, সাহসেৰে অসমৰ মাটি এক ইঞ্চিও নিদিবলৈ নাই, অসমৰ মাটি ভিতৰলৈ সোমাই আহিল। বাস্তৱ কথাটো, সঁচা কথাটোতো আজি ৰাইজক কোৱা নাই। আমি তিনিখনকৈ গাঁৱৰ আমি নাম দিলোঁ, দুখন LP স্কুল, প্ৰাথমিক বিদ্যালয় য'ত এতিয়া মিজো পুলিচ অৱস্থান কৰিছে তাৰ ভিতৰত আছে, 3 কিলোমিটাৰ ভিতৰত আছে। এই মিছা কথাই অসমৰ ৰাইজক পুনৰ আৱেগিক কৰিব খুজিছে, মিছা কথাৰে নিৰ্বাচন জিকিলে, এতিয়া মিছা কথাৰে অসমৰ ৰাইজৰ মাজত মানে নিজৰ নেতৃত্ব বা নিজে নেতা হ'ব বিচাৰিছে। বিজেপি দলটোৱে বিগত সময়ছোৱাটো বিভিন্ন ধৰণৰ জনবিৰোধী কাম কাজ কৰিলে, কিন্তু ৰাইজে এইবাৰো বিজেপিক শাসনলৈ আনিলে। মূল্যবৃদ্ধি যোৱাবাৰো অত্যন্ত ভয়াৱহ মূল্যবৃদ্ধি হৈছিল, বিভিন্ন ধৰণৰ হিতাধিকাৰী আঁচনিৰ নামত ৰাইজক মিছা কথা ক'লে। আজি যিবোৰ বেনিফিচিয়াৰী স্কিমৰ নামত এতিয়া বন্ধন বেংকৰ ঋণ ৰেহাই দিম বুলি কোৱাৰ পিছত এতিয়া ঋণ ৰেহাই নিদিয়ে, তাৰ কাৰণে বিভিন্ন ধৰণৰ শ্ৰেণী ভাগ কৰিছে, 3টা 4টা শ্ৰেণীত বিভক্ত কৰি কাৰোবাক দিব, চাৰিচকীয়া বাহন থকা কিছুমান তেওঁলোকে নীতি নিৰ্ধাৰণ কৰিছে, তাৰ ভিতৰত যিসকলক কৈছে তেওঁলোকক দিব। গতিকে এই যে মানুহক মিছাৰে তেওঁলোকে মিছা কথাৰে সদায় প্ৰতাৰণা কৰি আছে, ইয়াৰ উত্তৰ কিন্তু আহি থাকিবলগীয়া উপসভাৰ নিৰ্বাচনত ৰাইজে দিব লাগিব, কাৰণ ৰাইজেই গণতন্ত্ৰ, ৰাইজেই ৰজা। তেওঁলোকৰ মিছা প্ৰবঞ্চনা, মিছা প্ৰতাৰণা, ঠগবাজি, তাত ভুল গৈ ৰাইজে যাতে তেওঁলোকক পুনৰ ভোট নিদিয়ে তাৰ কাৰণে আহ্বান জনাইছোঁ। কাৰণ বিগত নিৰ্বাচনত তেওঁলোকে কাঁহ জাপি দিলে, অত্যধিকাৰত মূল্যবৃদ্ধি, বেনিফিচিয়াৰী চাৰিওফালে বনালে, বন্ধন গোটৰ মিছাকে ঋণ ৰেহাই দিম বুলি ক'লে, 830 টকা 3000 বৃদ্ধি কৰি দিম বুলি কৈ এইবাৰ বাজেটত 1000 তেওঁলোকে কেৱল মাত্ৰ বৃদ্ধি কৰিছে। এই যে মিছা কথাবোৰৰ বিৰুদ্ধে আগন্তুক দিনত ৰাইজে ভোট দিব লাগিব। অসমত সৃষ্টি হোৱা সাম্প্ৰদায়িকতা, হিন্দু মুছলমানৰ ৰাজনীতিৰ অৱসান যদি বিচাৰে, বিজেপিৰ বিৰুদ্ধে ৰাইজে ভোট দিব। জাতীয়তাবাদী শক্তি সদায় অসমৰ মাটিত অকলে জীয়াই থাকিব। আমি উমৈহ এগৰাকী প্ৰাৰ্থী, এটা সমষ্টিত এগৰাকী প্ৰাৰ্থী, তাত কোনো মিত্ৰতাৰ কথা আমি কেতিয়াও কোৱা নাই, চামিল হোৱাৰতো প্ৰশ্ন আহিব নাই। আমাৰ জন্ম হ'ল অসমৰ মানুহৰ, অসমীয়া জনগণৰ, প্ৰতিটো জাতি জনগোষ্ঠী, হিন্দু, মুছলমান, শিখ, জৈন, প্ৰতিটো জাতি জনগোষ্ঠীক ঐক্যবদ্ধ কৰি অসমৰ জাতীয়তাবাদ শক্তিশালী ৰূপত প্ৰতিষ্ঠা কৰা, আৰু সকলোৰে ভাষা, কৃষ্টি, সংস্কৃতি সুৰক্ষিত কৰা, আৰু সকলোৰে অধিকাৰ সুৰক্ষিত কৰা, এই লক্ষ্য লৈ অসম জাতীয় পৰিষদে নিজৰ ৰাজনৈতিক যাত্ৰা অব্যাহত ৰাখিছে। আৰু আমি ভাবোঁ যে এটা দিনত এইটোৱে হ'ব মূল ৰাস্তা। অসমত সাম্প্ৰদায়িকতা কৰি থকা যিমানবোৰ শক্তি আছে, কংগ্ৰেছ, বিজেপি হওক, AIDF হওক, ৰাষ্ট্ৰীয় ৰাজনৈতিক দল কংগ্ৰেছ, বিজেপি, তেওঁলোকে বিগত দিনত কৰি থকা সকলো ধৰণৰ প্ৰতাৰণা, বিশ্বাসঘাতকতা ৰাইজে এটা দিনত বুজিব পাৰিব, আৰু সকলোৱে এই জাতীয়তাবাদী শক্তিৰ তলত সকলো আহি চামিল হ'ব। কাৰণ সকলোৱে বিচাৰে অসমত সমন্বয়, সকলোৱে এক হৈ জীয়াই থাকিব খোজে, আৰু আমাৰ সকলো প্ৰতিগৰাকী মানুহৰ সামগ্ৰিক উন্নয়ন বিচাৰে। মিছা কথাৰে সাম্প্ৰদায়িকতা সৃষ্টি কৰি, হিন্দু মুছলমানৰ ৰাজনীতি কৰি বৰ বেছিদিন অসমত ৰাজনীতি কৰিব নোৱাৰে, কথাটো ঠিক আছে।